দাসে দেহ চোখ পানী লৈ লৈ গান্ধা ঘৰ দেখেন সাজ একেলগে ফটো চিফটো লিখি আগে মাৰিলা দেখাব ৰাস্তাদি আহি থাকোঁতে ইয়াৰ গণেশ বাবাক লগ পাইছোঁ বকৰ মই আহিছোঁ এতিয়া বৰ্তমান গুৱাহাটী কলকাতাৰ পৰা ষ্টেজলৈ আহিলোঁ ঘূৰি পিনি এয়া আহি পাইছোঁ আহি আছোঁ তাতা বাই বাই আকৌ পৰে বেলেগ দিনা লগ পাব যি আছে দেই লাহে আছে গুৱাহাটী গুৱাহাটী যাব গুৱাহাটী যাব মিৰ্জানী গাড়ী থৈ গুৱাহাটী যাবগৈ আহিছে মই মিৰ্জানী গাড়ী থ'ব এলা এল পি জি গেছ প্লান নি ইয়াত জালুকবাৰী পাছে হ বেৰে যি আছে জালুকবাৰী জালুকবাৰী বেৰে চাইছে ভূপেন দাৰ অৱস্থান এয়া জালুকবাৰীত আহিছোঁ গৈ আছোঁ মই যাম।